হাই কি খবৰ বাৰু আপোনালোকৰ ভালনে আজি বনাব লৈছোঁ মই ফুলকবি এয়া লৈছোঁ মই ফুলকবি আৰু আলু লৈছোঁ এতিয়া ফুলকবি আৰু আলু বাকলিখিনি গুচাই লওঁ ফুলকবিখিনি মই নিমখ পানীত অকণমান তিয়াই থৈ দিম গেছতে কেৰাহীখন পতাৰ পাছত তেল ঢালি লৈছিলোঁ তেলখিনি গৰম হোৱাৰ পাছত মই আলুখিনি ফ্ৰাই কৰি লওঁ এইখিনি ফ্ৰাই কৰি হোৱাৰ পাছতে মই এইখিনি কাঢ়ি লৈছোঁ সেই একেখিনি তেলতে মই এতিয়া ফুলকবিখিনিও ফ্ৰাই কৰি লওঁ ফুলকবিখিনি ৰঙচুৱাকৈ মই ফ্ৰাই কৰি ল'লোঁ এতিয়া এইখিনিও মই কাঢ়ি লৈছোঁ মই এতিয়া প্লেট এখনতে জিৰা গুটি লৈছোঁ লং লৈছোঁ আৰু ইলাচি 3টা লৈছোঁ একেখিনি তেলতে মই গোটেইখিনি দি দিছোঁ পিঁয়াজ এটা কাটি লৈছিলোঁ পিঁয়াজখিনিও দি লৈছোঁ এতিয়া মই পিঁয়াজখিনি ৰঙচুৱাকৈ অকণমান দেৰি ভাজি লওঁ পিঁয়াজখিনি অকণমান দেৰি ৰঙচুৱাকৈ ভজাৰ পাছতে মই বিলাহী এটাও কাটি লৈছিলোঁ বিলাহীখিনি দি লৈছোঁ মই এতিয়া প্লেট এখনতে নিমখ হালধি কাশ্মীৰী লাল মিৰ্চ পাউডাৰ ধনিয়া পাউডাৰ জিৰা পাউডাৰ আৰু চব্জি মছলা উলিয়াই লৈছোঁ এই গোটেইখিনি মছলা মই এতিয়া পিঁয়াজ আৰু বিলাহীখিনিতে দি লওঁ মছলা দিয়া প্লেটখনতে অকণমান মছলা লাগি আছিলে তাতে পানী অকণমান দি পিনি এইখিনিতে উতলাই লৈছোঁ তাৰ পাছতে মই এতিয়া ফ্ৰাই কৰি লৈ ফুলকবি আৰু আলুখিনি দি লৈছোঁ ফুলকবি আলুখিনি অকণমান ভজাৰ পাছতে মই নহৰু আৰু আদা খুন্দি লৈছিলোঁ খুন্দনাত সেইখিনিও দি লৈছোঁ পাতখিনি আছিলে যে সেইখিনি মই পেলাই দিয়া নাই সেইখিনি ধুই পিনি মই ইয়াতে দি দিছোঁ আৰু এয়া হৈ গ'ল আপোনালোকে এনেদৰে বনাই খাই চাবচোন খাবলৈ বহুত ভাল লাগে যদিহে ভাল পালে এই ভিডিঅ'টো লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই